নমস্কাৰ আজি আমি ভিডিঅ'টোত আলোচনা কৰিব লৈছোঁ বিভিন্ন কম্পিটিটিভ এক্সামত আহি থকা বিজ্ঞানৰ এটা টপিক ডিফাৰেণ্ট ষ্টেটছ এণ্ড কেৰেক্টাৰিষ্টিক্স অফ মেটাৰ ফিজিকেল এণ্ড কেমিকেল চেঞ্জ আমি যিটো অসমীয়াত কি বুলি কওঁ যে পদাৰ্থৰ বিভিন্ন অৱস্থাসমূহ আৰু এই পদাৰ্থৰ যিসমূহ বৈশিষ্ট্য আছে বৈশিষ্ট্যসমূহ আৰু ভৌতিক পৰিৱৰ্তন আৰু ৰাসায়নিক পৰিৱৰ্তন এইসমূহৰ ওপৰত আজি আমি আলোচনা কৰিম ইয়াৰ বিষয়ে আজি এই ভিডিঅ'টোত কেৱল আজি আমি এম চি কিউৰ বিষয়ে আলোচনা কৰিম যদি পদাৰ্থৰ বিভিন্ন অৱস্থাসমূহৰ বিষয়ে ভালদৰে বিশদভাৱে যদি জানিব মন যায় তেতিয়া মই ডেছক্ৰিপশ্যনত এটা লিংক দিম এটা ভিডিঅ' দিয়া আছে আমাৰ চাৰিপাশৰ বস্তুসমূহ বুলি সেই ভিডিঅ'টো চাই লৈ তাত ভালদৰে বস্তুখিনি বুজি পাবলৈ সহজ হ'ব এতিয়া প্ৰথম আমি ইয়াৰ প্ৰথম এম চি কিউটো আছে যে পদাৰ্থৰ ক্ষুদ্ৰতম এককটো হৈছে অধাতু ধাতু ধাতুকল্প নে পৰমাণু এতিয়া পদাৰ্থ এটাৰ যিটো ক্ষুদ্ৰতম একক পদাৰ্থৰ ক্ষুদ্ৰতম এককটো হৈছে পৰমাণু নেক্সট সুধিছে যে পদাৰ্থৰ কণিকাৰ বৈশিষ্ট্য হৈছে ইহঁতে অনবৰতে গতি কৰি থাকে ইহঁতৰ মাজত ব্যৱধান আছে ইহঁতৰ মাজত আকৰ্ষণ আছে নে সকলোবোৰ যে পদাৰ্থৰ যিসমূহ কণিকা সেই কণিকাবোৰৰ কিছুমান বৈশিষ্ট্য আছে বৈশিষ্ট্যবোৰ কি যাতে অনবতে গতি কৰি থাকে নে সিহঁতৰ মাজত ব্যৱধান আছেনে ইহঁতৰ মাজত আকৰ্ষণ আছেনে আটাইকেইটা ধৰ্ম সিহঁতে দেখুৱাই আমাক সুধিছে এতিয়া পদাৰ্থৰ ধৰ্মৰ বিষয়ত আমি কণিকাবোৰৰ যদি বৈশিষ্ট্যবোৰ চাওঁ তেতিয়াহ'লে ইহঁতে এই সকলোবোৰ গুণেই ইয়াত আমি দেখা পাওঁ কণিকাবোৰৰ ক্ষেত্ৰত গতিকে উত্তৰটো হ'ব সকলোবোৰ তাৰপিছত আছে নিৰ্দিষ্ট আকৃতি আৰু আয়তন নথকা ধৰ্মটো হৈছে নিৰ্দিষ্ট আকৃতি আৰু আয়তন নথকা মানে দুয়োটাই নাই আকৃতিও নাই নিৰ্দিষ্ট আৰু আয়তনো নাই কঠিন পদাৰ্থৰ নে জুলীয়া পদাৰ্থৰ নে গেচীয় পদাৰ্থ সুধিছে এতিয়া নিৰ্দিষ্ট আকৃতি আৰু নিৰ্দিষ্ট আয়তন নথকাটো হৈছে গেছীয় পদাৰ্থ কঠিন পদাৰ্থটো নিজা আকৃতিও আছে আয়তনো আছে জুলীয়া পদাৰ্থৰ নিজা আকৃতিহে নাই কিন্তু আয়তন আছে গতিকে ইয়াৰ অঞ্চলটো কি হ'ব গেচিয় পদাৰ্থ তাৰপিছত আছে নিৰ্দিষ্ট আয়তন থকা কিন্তু নিজা আকৃতি নথকা নিৰ্দিষ্ট আয়তন থকা কিন্তু নিজা আকৃতি নথকা সেইটো হৈছে জুলীয়া পদাৰ্থ গতিকে ইয়াৰ এন্সৰটো হ'ব জুলীয়া পদাৰ্থ তাৰপিছত নিৰ্দিষ্ট আকৃতি আৰু নিৰ্দিষ্ট আয়তন দুয়োটাই আছে কি কৈছে নিৰ্দিষ্ট আকৃতি আৰু নিৰ্দিষ্ট আয়তন দুয়োটাই আছে আকৃতিৰ আয়তন যেতিয়া দুয়োটা থাকে নিৰ্দিষ্টকৈ তেতিয়া সেইটো হ'ব কঠিন পদাৰ্থ এতিয়া কি কৈছোঁ যে দুয়োটা যদি থাকে আকৃতিৰ আয়তন তেতিয়া সেইটো হ'ব কঠিন আকৃতিৰ আয়তন যদি দুয়োটাই নাথাকে তেতিয়া হ'ব সেইটো গেচিয়' আৰু যদি আকৃতি নাথাকে আয়তন থাকে তেতিয়া সেইটো হ'ব জুলীয়া পদাৰ্থ আমি এইকেইটা মনত ৰাখিব লাগিব নেক্সট আছে গোটা পদাৰ্থত আকৰ্ষণ বল দুৰ্বল বেছি একেবাৰে দুৰ্বল ওপৰৰ এটাও নহয় এতিয়া কি হয় গোটা পদাৰ্থবোৰত যিসমূহ কণিকা থাকে সেই কণিকাবোৰৰ মাজৰ ব্যৱধানটো একেবাৰে কম হয় যেতিয়া বস্তুটাৰ মাজত ব্যৱধানটো কম হয় তাত কি হয় আকৰ্ষণ বলৰ পৰিমাণটো বেছি হয় গতিকে ইয়াৰ এন্সাৰটো হ'ব বেছি আকৰ্ষণ বল বুলি ক'লে বেছি হ'ব আৰু ব্যৱধান বুলি ক'লে কম হ'ব ব্যৱধান কম থাকিলে আকৰ্ষণ বেছি হয় ব্যৱধান বেছি থাকিলে আকৰ্ষণ কম হয় এতিয়া নেক্সট কুৱেশ্যনটো আছে গোটা পদাৰ্থৰ আয়তন নিৰ্দিষ্ট নিৰ্দিষ্ট নহয় কমে নে ওপৰৰ এটাউন হয় এতিয়া গোটা পদাৰ্থৰ যদি আয়তন চাওঁ আমি পঢ়ি আহিছোঁ যে গোটা পদাৰ্থৰ আয়তন নিৰ্দিষ্ট থাকে তাৰপিছত নেক্সটটো আছে জুলীয়া পদাৰ্থবোৰ দৃঢ় প্ৰবাহী দুয়োটা ওপৰৰ এটাউন হয় জুলীয়া পদাৰ্থবোৰ দৃঢ় নে প্ৰবাহী নে দুয়োটা নে ওপৰৰ এটাউন হৈ উঠিছে এতিয়া আমি যদি পানী অলপ যদি থৈ দিওঁ পানীখিনি কি হয় বৈ যায় ই একে ঠাইতে ৰৈ নাথাকে এই যে বৈ যায় বৈ যোৱা ধৰ্মটো কোৱা হয় প্ৰবাহী গতিকে ইয়াত হ'ব কি প্ৰৱাহী কিন্তু কঠিন পদাৰ্থ এটা কি হয় দৃঢ় হয় কঠিন পদাৰ্থটোৰ কাৰণে একে ঠাইতে ৰৈ থাকে সি বৈ যাব নোৱাৰে তাৰপিছত আছে গোটা পদাৰ্থৰ ধৰ্ম হৈছে সংকোচন কৰিব পাৰি ঘনত্ব কম নিৰ্দিষ্ট আকৃতি আছে আৰু প্ৰবাহী ইয়াৰ কোনটো ধৰ্মক গোটা পদাৰ্থৰ ধৰ্ম সুধিছে সংকোচন কৰিব পাৰি সংকোচনটো আমি কি হয় গোটা বস্তুতে সহজে সংকোচন কৰিব নোৱাৰোঁ কিন্তু স্পঞ্জক পাৰোঁ সেইটো এক্সেপশ্যনেল এতিয়া ইয়াৰ ভিতৰত যদি চাওঁ সংকোচন কৰিব কিন্তু সহজে গোটা পদাৰ্থ হ'ব নোৱাৰি আৰু নিৰ্দিষ্ট আকৃতি আছে ঘনত্ব কম ঘনতটো গোটা পদাৰ্থৰ ঘনত্ব কম নহয় আৰু ই প্ৰবাহী নহয় গতিকে উত্তৰটো শুদ্ধ উত্তৰ দিব নিৰ্দিষ্ট আকৃতি আছে তাৰপিছত আছে তলৰ কোনটোৱে তৰল অৱস্থাৰ বৰ্ণনা দিয়ে নিৰ্দিষ্ট আকৃতি আৰু আয়তন আছে কি কৈছে দুয়োটাই আছে বুলি কৈছে নেক্সটত কৈছে নিৰ্দিষ্ট আকৃতি আছে কিন্তু আয়তন নাই তৃতীয়টোত কৈছে নিৰ্দিষ্ট আয়তন আছে কিন্তু আকৃতি নাই আৰু চতুৰ্থত কৈছে আয়তন আৰু আকৃতি দুয়োটা নাই আমি এতিয়া তৰলৰ কথা পঢ়িছিলোঁ যে তাৰ আকৃতি নাই কিন্তু আয়তন আছে গতিকে এন্সৰটো হ'ব গটো তাৰপিছত নেক্সট আছে কি পদাৰ্থৰ চতুৰ্থ অৱস্থাটো হৈছে এতিয়া আমি পদাৰ্থৰ ট'টেল পাঁচটা অৱস্থাৰ কথা জানো এতিয়া আমি প্ৰধানকৈ কেইটা জানো তিনিটা পদাৰ্থৰ প্ৰধান অৱস্থাকেইটা তিনিটা গোটা জুলীয়া আৰু গেচিয় কিন্তু তাৰ উপৰিও বিজ্ঞানীসকলে আৰু দুটা পদাৰ্থৰ অৱস্থাৰ কথা ইতিমধ্যে কৈছে যে আৰু দুটা পদাৰ্থৰ অৱস্থা পোৱা যায় সেইকেইটা হৈছে এটা প্লাজমা আৰু এটা বুচ আইনষ্টাইন কনডেনচেন বুলি এটা আছে এতিয়া সেই পাঁচটা আছে গতিকে আমি ইয়াৰ পিছত চতুৰ্থ যিটো অৱস্থা সেই চতুৰ্থ অৱস্থাটো সুধিছে চতুৰ্থ অৱস্থাটো হ'ব কি প্লাজমা আৰু যিটো বুচ আইনষ্টাইন কনডেনচেন সেইটো হৈছে পঞ্চমটো তাৰপিছত আছে পদাৰ্থৰ কণিকাৰ গতিশক্তি বৃদ্ধি পায় তাপ দিলে ঠাণ্ডা কৰিলে উৰ্ধপাতন ঘটালে নে ঘনিভৱন ঘটালে সুধিছে এতিয়া পদাৰ্থৰ কণিকাৰ গতিশক্তি কেতিয়া বৃদ্ধি পায় যেতিয়া তাক তাপ দিয়া হয় টাপ দিলে কি হয় বস্তুটোৰ উষ্ণতা বাঢ়ে আৰু উষ্ণতা বঢ়াৰ লগে লগে ই কি হয় তাৰ গতিশক্তিও বৃদ্ধি পায় কাৰণ উষ্ণতা বাঢ়িলে বস্তুৰ গতিশক্তি বাঢ়ে তাৰপিছত পদাৰ্থৰ কণিকাবিলাক অতিব শক্তিযুক্ত উত্তেজিত আৰু আহিত গেছ হিচাপে পোৱা যায় কোনটো অৱস্থাত কণিকাবিলাক খুব শক্তিযুক্ত হয় আৰু সেইটো কি হয় আহিত গেছ হিচাপে থাকে যিটো আমি আইনাছ গেছ বুলি কওঁ এতিয়া সেইটো কোনটো অৱস্থাত পোৱা যায় সুধিছে কঠিন অৱস্থাত জুলীয়া অৱস্থাত বুচাইনষ্টাইন কণ্ডেনচেড নে প্লাজমা অৱস্থাত ইয়াৰ এনচাৰটো হ'ব কি প্লাজমা অৱস্থাত প্লাজমা অৱস্থাত এইখিনি অধিক শক্তিযুক্ত হিচাপে পোৱা যায় নেক্সট কুৱেশ্যনটো আছে আটাইতকৈ বেছি ঘনত্বযুক্ত পদাৰ্থৰ অৱস্থাটো হৈছে আটাইতকৈ কোনটো পদাৰ্থ বেছি ঘনত্ব থকা সুধিছে এতিয়া আটাইতকৈ বেছি ঘনত্বযুক্ত কোন হ'ব কঠিন পদাৰ্থ ইয়াৰ মাজৰ ব্যৱধানো খুব কম আকৰ্ষণবল বেছি হয় আৰু ইয়াৰ ঘনত্বও কি হয় বেছি হয় গতিকে কঠিন অৱস্থাটো হ'ব ইয়াৰ এনচাৰ নেক্সট কুৱেশ্যনটো আছে উষ্ণতাৰ এছ আই একক হৈছে উষ্ণতাৰ এছ আই এককটো সুধিছে চেলচিয়াছ ফাৰেনহাইট কেলভিন ওপৰৰ এটা নহয় এই যিকেইটা চেলচিয়াছ আৰু ফাৰেনহাইট আছে এইকেইটা উষ্ণতাৰ এককেই হয় কিন্তু ইয়াৰ এছ আই একক বুলি ক'লে কাক গণ্য কৰা হয় কেলভিন কেলভিনটো হৈছে উষ্ণতাৰ এচাইক তাৰপিছত হৈছে গোটা পদাৰ্থ পোনপটীয়াকৈ গেছিয় অৱস্থালৈ পৰিৱৰ্তন হোৱা প্ৰক্ৰিয়াটো কোৱা হয় বাষ্ষ্পীভৱন ঊৰ্ধ পাতন ঘনি ভৱন নে ওপৰৰ এটাও নহয় কি কৈছে গোটাৰ পৰা পোনে পোনে গেঁচিয়া হয় কি হয় পদাৰ্থ এটা যেতিয়া অৱস্থা পৰিৱৰ্তন হয় তেতিয়া প্ৰথম গোটাৰ পৰা জুলীয়া হয় জুলীয়াৰ পৰা গেঁচিয়া হয় বা উল্টা ভাগেজি চাওঁ গেছিয়ৰ পৰা প্ৰথম জুলীয়া হয় জুলীয়াৰ পৰা গোটা হয় সেইটো প্ৰচেছত যায় কিন্তু এনেকুৱা কিছুমান পদাৰ্থ আছে যিবোৰ কি হয় গোটাৰ পৰা পোনে পোনে জুলীয়া নোহোৱাকৈ চিধা চিধিকৈ গেচিয় হ'ব পাৰে নহ'লে গেছিয়ৰ পৰা জুলীয়া অৱস্থা নোপোৱাকৈ চিধা চিধি কি হ'ব পাৰে গোটা অৱস্থা পাব পাৰে সেই যিটো প্ৰক্ৰিয়াৰ দ্বাৰা এইটো হয় সেইটো কি বুলি কয় এতিয়া আমি মত থাকিব লাগিব যে গোটাৰ পৰা যদি পোনপুতেকৈ গেছি পাই হয় বা গেছিয়ৰ পৰা যদি গোটাও হয় তেতিয়া আমি সেই প্ৰক্ৰিয়াটোক কোৱা হয় ঊৰ্ধ পাণ প্ৰক্ৰিয়া বুলি যিটো ইংৰাজীত ছাবলিমেশ্যন বুলি কয় গতিকে ইয়াৰ এনচাৰটো হ'ব ঊৰ্ধ পাতন তাৰপিছত আছে গোটা পদাৰ্থ জুলীয়ালৈ পৰিৱৰ্তন হোৱা প্ৰক্ৰিয়াটোক কোৱা হয় গোটা পদাৰ্থ জুলীয়া লৈ আমি যদি বৰফ হেতুকো যদি যেতিয়া পানীলৈ পৰিৱৰ্তন হয় সেই প্ৰক্ৰিয়াটো কি বুলি কওঁ বাষ্ষ্পীভৱন ঘনী ভৱন ঊৰ্ধপাতন নে বিগলন এতিয়া গোটা বস্তু যেতিয়া জুলীয়া হয় সেই প্ৰক্ৰিয়াটোক কোৱা হয় বিগলন বাষ্্পীভৱনটো নহয় বাষ্পীভৱনটো হৈছে পানীৰ পৰা জুলীয়ভূৱা হোৱা ঘনী ভৱনটো হৈছে গেছৰ পৰা পানী হোৱা ঊৰ্ধপাতনটো কি গোটাৰ পৰা গেচিয় হোৱা নহ'লে গেছিয়ৰ পৰা গোটা হোৱা গোটাৰ পৰা জুলীয়া হোৱাটো এতিয়া এনচাৰটো হ'ব বিগলন তাৰপিছতো আছে জুলীয়া পদাৰ্থ গেচিয় হোৱা প্ৰক্ৰিয়াটোক কোৱা হয় এইটো কি দিছে জুলীয়া পদাৰ্থ গেচিয় মানে জলীয়ভাৱলৈ ৰূপান্তৰ হ'লে সি কি হ'ব গেচিয় হয় পানী যেতিয়া জলীয়ভাৱলৈ ৰূপান্তৰ হয় তেতিয়া তাক আমি কি বুলি কওঁ গেচীয় অৱস্থা বুলি কওঁ গতিকে সেইটো হৈছে বাষ্ষ্পী ভৱন পানীৰ পৰা জলীয়ভাৱ হোৱা প্ৰক্ৰিয়াটোক বাষ্ষ্পীভৱন বুলি কোৱা হয় জুলীয়া অৱস্থা গোটা অৱস্থালৈ পৰিৱৰ্তন হোৱা প্ৰক্ৰিয়াটো হ'ল জুলীয়া অৱস্থাৰ বস্তু এটা যেতিয়া গোটা অৱস্থালৈ পৰিৱৰ্তন হয় তেতিয়া তাক কি বুলি কয় জুলীয়া অৱস্থাৰ পৰা গোটা অৱস্থালৈ হোৱা প্ৰক্ৰিয়াটোক কোৱা হয় স্ফটিকীকৰণ ইংৰাজীত ক্ৰিষ্টেলাইজেশ্যন বুলি কয় এইটো হ'ব এনচাৰটো স্পটিকীকৰণ তাৰপিছত আছে তলৰ কোনটো প্ৰক্ৰিয়াক বিগলন বুলি কোৱা হয় আমি লগতে পঢ়ি আছোঁ বিগলন মানে কি যেতিয়া গোটাৰ পৰা জুলীয়া হয় গতিকে ইয়াৰ এনচাৰটো হ'ব খটো গোটাৰ পৰা যেতিয়া জুলীয়া হয় তাক কি বুলি কোৱা হয় বিগলন নেক্সট কুৱেশ্যনটো আছে গেছীয় পদাৰ্থ জুলীয়া কৰিব পাৰি চাপ বঢ়াই উষ্ণতা কমাই ওপৰৰ দুয়োটা ক্ষ দুয়োটা চাপ বঢ়াৰ উষ্ণতা কমাই দুয়োটা ইয়াৰ এঞ্চাৰটো হ'ব ক্ষয়োটা মানে চাপ বঢ়ায়ো গেচিয় পদাৰ্থ জুলীয়া কৰিব পাৰি বা উষ্ণতা কামে কি কৰিব পাৰি গেছীয় পদাৰ্থ জুলীয়া কৰিব পাৰি তাৰ মাজে তাৰ মাজৰ কণিকাবোৰ কি কৰিব পাৰি পৰিৱৰ্তন কৰি পেলাই তাক গেছিয়ৰ পৰা জুলীয়া কৰা হয় এই বিষয়ে যিটো মই কৈছোঁ যে আমাৰ চাৰিওকাষৰ বস্তুবোৰ বুলি যিটো ভিডিঅ' আছে সেই ভিডিঅ'টোত ইয়াৰ বিষয়ে আলোচনা কৰা আছে ডিটেইলছত তাৰপিছত আছে ঊৰ্ধপাতন হ'ব পৰা পদাৰ্থ এবিধ হ'ল মম কাঠ আইৰণ কেম্ফৰ এতিয়া আমাৰ কোনটো ঊৰ্ধপাতন হ'ব পাৰে সুধিছে মানে গোটাৰ পৰা গেচিয়ৰ পৰা গেছিয়ৰ পৰা গোটা হ'ব পাৰে মমটো নোৱাৰে কাঠো গোটাৰ পৰা কাঠৰ পৰা গেঁচিও হ'ব নোৱাৰে আইৰণটো গেচিয়ে হ'ব নোৱাৰে ইয়াৰ এনচুৱ হ'ব কেম্ফৰ যিটো আমি কফুৰ বুলি কওঁ সেই কফুৰটো কি হয় স গোটা বস্তু হয় সি সহজে কি হ'ব পাৰে গেঁচি হ'ব পাৰে সেইকাৰণে তাক যেতিয়া কেইবাদিনো যেতিয়া ক'ৰবাত থৈ দিয়া হয় বহুদিন ধৰি থৈ দিয়া হয় তেতিয়া সি কি হয় সেই ঠাইতে নাইকিয়া হৈ যায় তাৰপিছতো আছে গোটা পদাৰ্থ গলি যোৱা প্ৰক্ৰিয়াটো হ'ল কি হৈছে গোটা পদাৰ্থ গলি যোৱা গোটা পদাৰ্থ যেতিয়া গলি যায় গলি যোৱা প্ৰক্ৰিয়াটোক বিগলন গলি যোৱা বুলি গলি গ'লে কি বুলি ক'ম বিগলন বুলি ক'ম তাৰপিছত আছে কঠিন পদাৰ্থৰ ঘনত জুলীয়াতকৈ বেছি কম সমান নে ওপৰৰ এটাও নহয় এতিয়া ঘনত্বৰ কথা যদি চাওঁ কঠিন পদাৰ্থ ঘনত্ব কি হয় জুলীয়াতকৈ বেছি হয় গতিকে ইয়াৰ এঞ্চৰটো হ'ব কি বেছি যিটো উষ্ণতাত গোটা বস্তু গলিবলৈ আৰম্ভ কৰে তাক কোৱা হয় এতিয়া এনেকৈ যদি কয় যিটো উষ্ণতাত গোটা বস্তু গলিবলৈ আৰম্ভ কৰে তাক ক'ম আমি গলনাংক আৰু যিটো উষ্ণতাত আমাৰ জুলীয়া বস্তু উতলিবলৈ আৰম্ভ কৰে মানে জলীয়ভাৱলৈ ৰূপান্তৰ হ'বলৈ ধৰে তাক কোৱা হয় উতলাংক গতিকে ইয়াত যদি গলিবলৈ বুলি কৈছে গতিকে উতলাংক নহ'ব এনচৰটো হ'ব গলনাংক তাৰপিছত শুকান বৰফ হৈছে শুকুৱাই থোৱা বৰফ পানী স্ফটিকীকৰণ নোহোৱাকৈ হোৱা বৰফ গোটা কাৰ্বন ডাই অক্সাইড নে ওপৰৰ এটাও নহয় এতিয়া শুকান বৰফ বুলি কাক কোৱে সুধিছে যে শুকুৱাই থোৱা বৰফক কোৱা হয় নে পানীৰ স্ফটিকীকৰণ নোহোৱাকৈ হোৱা বৰফ পানীটো স্ফটিকীকৰণ নোহোৱাকৈ বৰফ হ'ব নোৱাৰে আৰু শুকুৱাই থোৱা বৰফক শুকান বৰফ বুলি নকয় কাক কয় গোটা কাৰ্বন ডাই অক্সাইডক শুকান বৰফ বুলি কয় তাৰপিছত আছে বস্তু এটাত থকা পদাৰ্থৰ পৰিমাণক কোৱা হয় ওজন ভৰ আয়তন ওপৰৰ এটাও নহয় এতিয়া বস্তু এটাত যিমান পৰিমাণৰ কি থাকে পদাৰ্থ থাকে সেই পদাৰ্থৰ পৰিমাণক কি বুলি কয় ওজন বুলি নে ভৰ বুলি নে আয়তন বুলি হৈছে ইয়াৰ এন্সাৰটো হ'ব ভৰ পদাৰ্থৰ পৰিমাণে হৈছে কি বস্তুটোৰ ভৰ তাৰপিছত আছে পানীৰ ফ্ৰিজিং পইণ্ট হৈছে পানীৰ আমাৰ যেতিয়া কি হয় পানী যেতিয়া গোটা অৱস্থালৈ পৰিণত হ'বলৈ হয় তেতিয়া আমি তাৰ মানে যেতিয়া চেঁচা হৈ পেলাই সি গোটা হ'বলৈ আৰম্ভ কৰে সেই যিটো ফ্ৰিজিং পইণ্ট ফ্ৰিজিং পইণ্টটো সুধিছে এতিয়া সেইটো হ'ব কিমান জিৰ' ডিগ্ৰী চেলচিয়াছ পানীৰ ফ্ৰিজিং পইণ্ট কিমান হৈছে জিৰ' ডিগ্ৰী চেলচিয়াছ তাৰপিছত আছে পানীৰ উতলাংগ কিমান উত্তলাং মানে কিমান ডিগ্ৰী চেলচিয়াছত পানী উতলিবলৈ আৰম্ভ কৰে সেইটো হৈছে হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ ফ্ৰিজিং পইণ্ট হৈছে জিৰ' ডিগ্ৰী চেলচিয়াছ আৰু পানীৰ উতলাংগ হৈছে কিমান হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ ইয়াৰ যদি আকৌ কেলভিনত দিয়ে তেতিয়া ইয়াৰ লগত আমি প্লাছ টু ছেভেণ্টি থ্ৰী এটা প্লাছ কৰি মানে টু ছেভেণ্টি থ্ৰী এটা প্লাছ কৰিলে হ'ব জিৰ'ৰ লগত যদি টু ছেভেণ্টি থ্ৰী প্লাছ কৰিব দুশ তেসত্তৰ পাম দুশ তেসত্তৰ কেলভিন ইয়াৰ লগত যদি আকৌ দুশ তেসত্তৰটা যোগ কৰি দিওঁ তিনিশ তেসত্তৰ পাম গতিকে পানীৰ উতলাংক তিনিশ তেসত্তৰ কেলভিন মানে চেলচিয়াছৰ পৰা কেলভিনলৈ নিবলৈ দুশ তেসত্তৰটা যোগ কৰিব লাগে আৰু কেলভিনৰ পৰা ছেলচিয়াছলৈ নিবৰ কাৰণে আমি দুশ তেসত্তৰটা বিয়োগ কৰিব লাগে তাৰপিছত আছে কোনটো অৱস্থা মধ্যাকৰ্ষণৰ দ্বাৰা প্ৰভাৱিত নহয় কঠিন অৱস্থা জুলীয়া অৱস্থা গৃচি অৱস্থাৰ ওপৰৰ এটাও নহয় এতিয়া মধ্যাকৰ্ষণৰ দ্বাৰা কোনটো অৱস্থা প্ৰভাৱিত নহয় সুধিছে ইয়াত থকা এটাও নহয় কাৰণ প্ৰত্যেকটো অৱস্থাই কি হয় মধ্যআকৰ্ষণৰ দ্বাৰা প্ৰভাৱিত হয় গতিকে এই অঞ্চলটো হ'ব ওপৰৰ এটাও নহয় তাৰপিছত আছে বীভৱনত তাপ শোষণ হয় নিৰ্গত হয় পৰিৱৰ্তন নহয় নে ওপৰৰ এটাও নহয় এতিয়া কি হয় বাষ্পীভৱন যেতিয়া হয় যেতিয়া পানী যেতিয়া জলীয়ভাৱে ৰূপান্তৰাবলৈ হয় তেতিয়া সি বাষ্পীভৱনৰ সময়ছোৱাত কি কৰে তাক কাষৰ অঞ্চলৰ পৰা তাপ শক্তি শোষণ কৰে গতিকে শোষণ কৰিহে সি কি হ'ব পাৰে বাষ্পীভূত হ'ব পাৰে গতিকে বাষ্পীভৱনত তাপ কি হয় শোষণ হয় তাৰপিছত আছে অৱস্থাৰ পৰিৱৰ্তন কৰিবলৈ প্ৰয়োজন হোৱা টাপক কোৱা হয় গলন অংক উতলাংক লীন টাপ ওপৰৰ এটাও নহয় এতিয়া কি কৈছে যে পদাৰ্থ এটা যেতিয়া অৱস্থাৰ পৰিৱৰ্তন কৰিবলৈ লোৱা হয় তেতিয়া তাত যিমানখিনি পৰিমাণৰ তাপ প্ৰয়োজন হয় যেনেকৈ আমি বৰফ এটুকুৰ গলিব পেলাই পানী হ'বলৈ তাত কি হ'ব লাগিব সেই তাপ পাব লাগিব সেই যিমানটো পৰিমাণৰ তাপ লাগে সেই তাপখিনি কি বুলি কোৱা হয় সেইখিনি কোৱা হয় লীন টাপ কাৰণ বৰফৰ পৰা পানী সোঁতে সেই তাপখিনি সি শোষণ কৰে শোষণ কৰি পেলাই সেইখিনি বিলীন হৈ যায় সেইকাৰণে তাক লীন টাপ বুলি কোৱা হয় তাৰপিছত আছে যিটো উষ্ণতাত জুলীয়া বস্তু গেচিয়া হয় তাক কোৱা হয় যে জুলীয়া বস্তু গেচিয় হোৱা সেইটো হৈছে যিটো উষ্ণতাত হয় সেইটো সুধিছে গতিকে গলন অংকটো নহয় গলনাংকটো গোটাৰ পৰাহে জুলীয়া হয় জুলীয়াৰ পৰা গেচিওৱাটো কি হ'ব উতলাংক এইটো আছিলে কি যিমান পৰিমাণৰ তাপ প্ৰয়োজন হয় সেইটো যি পৰিমাণৰ তাপ প্ৰয়োজন হয় তাক সুধিছিলে সেইটো লীন টাব আছিলে আৰু যি উষ্ণতাত বুলি সুধিলে আমি সেইটো কি বুলি ক'ম উতলাংক বুলি ক'ম সাধাৰণ উষ্ণতাত পানী সাধাৰণ উষ্ণতাত পানী কি হ'ব গোটা নে জুলীয়া নে গেচিয় সুধিছে এতিয়া সাধাৰণ উষ্ণতাত পানী সাধাৰণতে কি হয় জুলীয়া অৱস্থাত থাকে কাৰণ সি কি হ'ব লাগিব যেতিয়া চাচা গোটা হ'বলৈ ধৰিব তেতিয়া জিৰ' ডিগ্ৰী চেলচিয়াছ হ'ব লাগিব আৰু উতলিবলৈ হ'লে হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ হ'ব লাগিব গেচিয় হ'বলৈ হ'লে গতিকে ইয়াৰ সাধাৰণ উষ্ণতাত পানী জুলীয়া হৈ থাকে তাৰপিছত আছে বিয়া পাপনৰ ধৰ্ম হৈছে তৰলত মন্থৰ গেছত তীব্ৰ কণিকাৰ গতিৰ ওপৰত নিৰ্ভৰশীল নে সকলোবোৰ এতিয়া বিয়াপন মানে কি এটা পদাৰ্থৰ কণিকাবোৰ আন এটা পদাৰ্থৰ কণিকাবোৰৰ মাজত যেতিয়া সোমাই পৰে মিহ তেতিয়া আমি তাক কি বুলি কওঁ ব্যাপন বুলি কওঁ এতিয়া সুধিছে যে তৰলত মন্থৰ মানে তৰলত কম পৰিমাণে হয় ব্যাপন গেছত বেছি পৰিমাণে হয় আৰু কণিকাৰ গতিৰ ওপৰত নিৰ্ভৰশীল এতিয়া ইয়াৰ কি হ'ব এনচাৰটো হ'ব কণিকাৰ গতিৰ ওপৰত নিৰ্ভৰশীল তৰলৰ যিসমূহ কণিকাৰ সেইসমূহো বেলেগ গেছৰ কণিকাসমূহো বেলেগ গতিকে তৰলত কি হয় কম পৰিমাণে হয় বিাপন গেছত বেছি পৰিমাণে হয় আৰু ই কি কণিকাৰ ওপৰত নিৰ্ভৰশীল গতিকে এনচাৰটো হ'ব সকলোবোৰ তাৰপিছত আছে এলকহলৰ উতলাংশ ছেভেণ্টি এইট ডিগ্ৰী চেলছিয়াছ হ'লে কেলভিন স্কেলত এই উষ্ণতা হ'ব আমাক কিহত দিয়া আছে ছেভেণ্টি এইট ডিগ্ৰী চেলছিয়াছ চেলচিয়াছত দিয়া আছে তাক কেলভিনত নিবলৈ গৈছে কেলভিনত যদি নিওঁ আমি কি কৈছিলোঁ দুশ তেসত্তৰ এটা যোগ কৰি দিব লাগে এতিয়া এই তেসত আঠসত্তৰটোৰ লগত যদি দুশ তেসত্তৰ যোগ কৰি নকি মই সাতাই তিনি এঘাৰ এক উকলিব এক সাতে সাতে চৈধ্য একে পোন্ধৰ পাঁচ উকলিব এক দুই একে তিনি থ্ৰী ফিফটি ওৱান গতিকে এনচৰ হ'ব থ্ৰী ফিফটি ওৱান কেলভিন তাৰপিছত হৈছে কেলভিন আৰু চেলচিয়াছ স্কেলত পানীৰ উতলাংক কেলভিন আৰু চেলচিয়াছ স্কেলত পানীৰ উতলাংগ কিমান প্ৰথমতে কেল ভিনটো আছে গতিকে কেলভিন আমি যেতিয়া পানীৰ উতলাংক পানীৰ উতলাংক জানো কিমান হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ গতিকে হাণ্ডড্ৰেডটো হ'ব চেলচিয়াছ গতিকে চেলচিয়াছত আহিব হাণ্ড্ৰেড আৰু কেলভিনত আমি কিনিবলৈ কি কৰিম দুশ তেসত্তৰটা প্লাছ কৰি দিম গতিকে শেষৰ লগত এশৰ লগত যেতিয়া দুশ তেসত্তৰ যোগ কৰি দিম তেতিয়া তিনিশ তেসত্তৰ হ'ব মানে কেলভিনটো হ'ব তিনিশ তেসত্তৰ আৰু চেলচিয়াছটো হ'ব এশ গতিকে এনচাৰটো হ'ব তিনিশ তেসত্তৰ আৰু এশটো নেক্সট হৈছে হাণ্ড্ৰেড কেলভিন ইজুকেলটো হাণ্ড্ৰেড কেলভিন মানে কিমান চেলচিয়াছ সুধিছে এতিয়া আমি কেলভিনৰ পৰা কি হ'লে চেলচ এছেল নিব লাগে গতিকে হাণ্ড্ৰেডৰ পৰা যেতিয়া চেলচিয়াছত নিম চৰি চেলচিয়াছৰ পৰা যেতিয়া কেলভিনৰ পৰা যেতিয়া চেলচিয়াছলৈ নিম তেতিয়া আমি কি কৰিম দুশ তেসত্তৰটা বিক কৰিম গতিকে এশৰ পৰা দুশ তেসত্তৰ বিক কৰি দিব লাগে এই যিটো এশ আছে এশটো কি হ'ল আছে কেলভিন গতিকে তাৰপৰা চেলচিয়েছেল নিবলৈ আমি কি কৰিম দুশ তেসত্তৰটা বিক কৰিম হাণ্ড্ৰেডৰ পৰা যদি টু ছেভেণ্টি থ্ৰী মাইনাছ কৰোঁ তেতিয়া কি কৰিব ডাঙৰ ডকুত মাইনাছ আছে মাইনাছ আহিব আৰু দুশ তেসত্তৰৰ পৰা যদি এশ বিক কৰি দিওঁ তেতিয়া কিমান থাকিব এশ তেসত্তৰ গতিকে মাইনাছ ওৱান ছেভেণ্টি থ্ৰী ডিগ্ৰী চেলচিয়াছটো হ'ব ইয়াৰ এনচাৰ তাৰপিছত আছে জিৰ' ডিগ্ৰী চেলচিয়াছ মানে হৈছে কিমান কেলভিন ধৰিছে জিৰ' ডিগ্ৰী চেলচিয়াছ মানে কিমান দুশ তেসত্তৰ কেলভিনৰ সমান গতিকে চেলচিয়াছত হ'লে জিৰ' ডিগ্ৰী চেলচিয়াছ কেলভিনত হ'লে দুশ তেসত্তৰ কেলভিন তাৰপিছতো আছে গেচিয় পদাৰ্থক জুলীয়া কৰা প্ৰক্ৰিয়াটোক কোৱা হয় গেচিয় পদাৰ্থক জুলীয়া গেচিয় পদাৰ্থক জুলীয়া কৰা প্ৰক্ৰিয়াটো কি বুলি কয় বাষ্ষ্পীভৱন ঘনী ভৱন নে স্ফটিকীকৰণ নে বিগলন এতিয়া বাষ্্পীভৱনটো পাইছিলোঁ জুলীয়াৰ পৰা গোট গেচিয় কৰা স্ফটিকীকৰণটো আছিলে জুলীয়াৰ পৰা গোটা কৰা বিগলনটো আছিলে গোটাৰ পৰা জুলীয়া হোৱা আৰু গেচিয়ৰ পৰা জুলীয়া হোৱাটো কোৱা হয় ঘনী ভৱন তাৰপিছত আছে লোট মামোৰে ধৰা ৰোধ কৰিবলৈ অৱলম্বন কৰা প্ৰক্ৰিয়াটো হৈছে আমি লোট যে মামৰে ধৰে তাৰ পৰা লো বচাই ৰাখিবৰ কাৰণে এটা কি কৰা হয় আমি জিংকৰ প্ৰলেপ দিয়া হয় জিংকৰ প্ৰলেপ দি পেলাই তাক কি কৰা হয় বাহিৰৰ পৰিৱেশৰ পৰা যাতে সি নষ্ট নহয় সহজে মামৰে নুঠে তাৰ পৰা বচাই ৰখা হয় সেই প্ৰক্ৰিয়াটো কি সুধিছে ঘনী ভৱন নে স্ফটিকীকৰণে বাষ্ষ্পীভৱন নে দছটা লেপন এতিয়া ইয়াৰ এনচাৰটো হ'ব দছটা লেপন জিংকৰ প্ৰলেপ দটোক দছটা লেপন বুলি কয় তাৰপিছত আছে নতুন পদাৰ্থৰ উৎপন্ন হোৱা পৰিৱৰ্তনবোৰ হৈছে মানে এতিয়া আমি পদাৰ্থৰ পৰিৱৰ্তনৰ কথা কৈছিলোঁ যেতিয়া কোনো পৰিৱৰ্তনত কি হয় নতুন পদাৰ্থ উৎপন্ন হৈ যায় তেতিয়া তাক কি বুলি কয় ভৌতিক পৰিৱৰ্তনে ৰাসায়নিক পৰিৱৰ্তন ভৌতিক পৰিৱৰ্তন মানে কি যিবোৰৰ পৰা কোনো নতুন পদাৰ্থ উৎপন্ন নহয় যেনেকৈ আমি কাগজ এটুকুৰি যদি ভাজ দি পেলাই কিবা বস্তু এটা যদি নাও এখন বা কিবা এখন যদি বনাওঁ আকৌ ভাজবোৰ যদি খুলি দিওঁ আকৌ আগৰ কাগজখন ঘূৰাই পাওঁ গতিকে সেইটো হৈছে কি ভৌতিক পৰিৱৰ্তন আৰু ৰাসায়নিক পৰিৱৰ্তন মানে কি কিবা বস্তু এটা যদি আমাৰ ধৰি লওক কাগজ এটুকুৰা জ্বলাই দিয়া হ'ল কাগজ এটুকুৰা জ্বলাই দিয়াৰ পিছত কি হ'ল সি ছাইলৈ ৰূপান্তৰ হ'ল সেই ছাইখিনিৰ পৰা কিন্তু কাগজখন ঘূৰাই নাপাওঁ সেইটো হৈছে ৰাসায়নিক পৰিৱৰ্তন গতিকে যেতিয়া ঘূৰাই পাওঁ সেইটো হৈছে ভৌতিক পৰিৱৰ্তন আৰু যেতিয়া ঘূৰাই নাপাওঁ বা নতুন পদাৰ্থ উৎপন্ন হৈ যায় তেতিয়া আমি তাক ক'ম ৰাসায়নিক পৰিৱৰ্তন এতিয়া নতুন পদাৰ্থ উৎপন্ন হয় বুলি কৈছে সেইটো হ'ব ৰাসায়নিক পৰিৱৰ্তন তলৰ কোনটো ভৌতিক পৰিৱৰ্তন কাঠ এডোখৰৰ এডোখৰ সৰু সৰু টুকুৰা কৰা খৰি জ্বলোৱা ফল পকা খাদ্য ৰন্ধা কোনটো ভৌতিক প্ৰক্ৰিয়া সুধিছে এতিয়া ফল পকা ফলটো যেতিয়া পকি যায় সি আকৌ কেঁচা নহয় সি বিপৰীতমুখী প্ৰক্ৰিয়া নহয় খৰি জ্বলাই দিলে কি হয় চাই হৈ যায় আকৌ তাৰ পৰা কি নহয় আমি আগৰ খৰিডাল ঘূৰাই নাপাওঁ খাদ্য ৰন্ধাৰ পিছত আমি পুনৰ আগৰ খাদ্যখিনি আগৰ যিখিনি কেঁচা সামগ্ৰী সেইসমূহ ঘূৰা নাপাওঁ এতিয়া কি হয় কাঠ সেডোখৰ সৰু সৰু টুকুৰা কৰিলে তাত কিন্তু কি হয় সি তাৰ ধৰ্ম সলনি হয় সি একেভাগে থাকে জাষ্ট আমি টুকুৰা টুকুৰ হ'ব পাৰে কিন্তু তাৰ কোনো ধৰণৰ নতুন বস্তু তাত উৎপন্ন নহয় নতুন পৰিৱৰ্তন নাহে গতিকে ইয়াৰ ভৌতিক পৰিৱৰ্তনৰ উদাহৰণ হ'ব কাঠ এডোখৰ সৰু সৰু টুকুৰা কৰা তাৰপিছত আছে ভৌতিক পৰিৱৰ্তনসমূহ হৈছে বিপৰীতমুখী বিপৰীতমুখী নহয় দুয়োটা ওপৰৰ এটাও নহয় এতিয়া ভৌতিক পৰিৱৰ্তনসমূহ কোনসমূহ যিসমূহ আমাৰ কি হয় বিপৰীতমুখী হয় যেনেকৈ মই কৈছিলোঁ কাগজ এখন যদি ভাজ দি পেলাই নাও এখন সজা হয় আকৌ ভাজসমূহ খুলি দিলে পুনৰ আগৰ কাগজখন ঘূৰাই পাব পাৰি গতিকে সেইটো ভৌতিক পৰিৱৰ্তন মানে কি বিপৰীতমুখী আগৰ অৱস্থালৈ ঘূৰাই নিব পাৰি ৰাসায়নিক পৰিৱৰ্তনসমূহ কিন্তু কি নহয় বিপৰীতমুখী নহয় তাক আকৌ আগৰ অৱস্থালৈ ঘূৰাই নিব নোৱাৰি আৰু খোৱা বস্তু ভালকৈ থ'লেও বেয়া হোৱাটো ভৌতিক পৰিৱৰ্তন ৰাসায়নিক পৰিৱৰ্তন দুয়োটা ওপৰৰ এটাও নহয় খোৱা বস্তু ভালকৈ থোৱাৰ পিছতো যদি বেয়া হয় সেইটো ভৌতিক পৰিৱৰ্তনে ৰাসায়নিক পৰিৱৰ্তন সুধিছে সেইটো হ'ব ৰাসায়নিক পৰিৱৰ্তন তাক আকৌ আগৰ অৱস্থালৈ কাৰণ ঘূৰাই নিব নোৱাৰি গতিকে আজিলৈ ভিতৰত ইমানতে আহিছোঁ ধন্যবাদ